আহক আজি আকৌ এটা ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। হেল্ল' ৱেলকাম বেক টু মাই ফেচবুক পেজ শিখা বৰা হাজৰিকা এণ্ড ইউটিউব চেনেল শিখোজ ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি বনাম মই ভাপত দিয়া মাছ। তাৰ কাৰণে মই মিক্সিৰ জাৰটোত সৰু জাৰটো লৈছোঁ। তাতে ক'লা সৰিয়হ, বগা সৰিয়হ আৰু লগতে অকণমান নিমখ দিছোঁ আৰু দিছোঁ 2 চামুচ পপি চিড, 2 চামুচ দিছোঁ পপি চিড। লগতে দিছোঁ 3টা কেঁচা জলকীয়া, অকণমান আদা নহৰু পেষ্ট, অকণমান মিঠাতেল দিছোঁ, নিমখ ইয়াতে অকণমান দিম, তেতিয়া সৰিয়হৰ তিতিকি ভাৱটো নাইকিয়া হ'ব। 5-6টামান কাজু দিছোঁ আৰু মই ইয়াতে দিছিলোঁ ফ্ৰ'জেন কোকোনাট পাউডাৰ, যিটো মোৰ দেখুওৱা নহ'ল। আৰু অকণমান ঠাণ্ডা পানী দি এইখিনি এটা ফাইন পেষ্ট বনাই ল'ম। এয়া পেষ্টটো দেখিছে, এয়া ফাইন পেষ্ট এটা বনাই লোৱা হ'ল। এতিয়া এটা টিফিন বাতিত অকণমান দৈ দিছোঁ, 3-4 চামুচমান দৈ দি তাতে যিটো পেষ্ট বনাই থৈছিলোঁ সেই পেষ্টখিনিও ইয়াতে এড কৰিছোঁ। আৰু মিক্সি বাতিটো যিহেতু অলপ লাগি আছিল, তাতে অকণমান পানী দি সেইখিনিও দি দিছোঁ। তাৰপাছত সোৱাদ অনুসৰি নিমখ, অকণমান হালধি দি ভালদৰে এইখিনি মিক্স কৰি লৈছোঁ, যাতে দৈটো গোটা গোটা বান্ধি নাথাকে। আনফালে মই মাছ কেইপিচ নিমখ, হালধি আৰু অকণমান নেমু টেঙা চেপি মেৰিনেশ্যন কৰি ৰাখিছিলোঁ। আৰু এই পেষ্টটো হৈ গ'ল। এতিয়া ইয়াতে আৰু অকণমান মই কেঁচা মিঠাতেল দিম। তাৰপাছতে মাছ কেইপিচ এটুকুৰকৈ গোটেই মাছ কেইপিচ ইয়াতে মই দি দিম। এতিয়া মাছ কেইপিচ মই ভালদৰে মানে মছলাখিনিৰ লগত ভালদৰে সানি পেলাই ইলুটি কৰি যাতে মাছখিনিত মছলাটো সোমাই যায়, ঠিক তেনেদৰে মই ভালদৰে মিক্স কৰি ল'ম। এতিয়া ইয়াৰ ওপৰত 2টা কেঁচা জলকীয়া ফালি দিছোঁ, মান ধনিয়া আৰু কেইটামান খিচমিচ দি এটা চচত মই অকণমান পানী বইল হ'বলৈ দিলোঁ, এডাল ষ্টেণ্ড দি দিছোঁ আৰু টিফিন বাতিটো খপ মাৰি তাতে মই বহাই দিছোঁ আৰু ঢাকনাখন ওলোটা কৰি দিছোঁ, যিহেতু মোৰ টিফিন বাতিটো অকণমান ডাঙৰ আছিল। আৰু এই খুননাটোৱে ওপৰত দি দিছোঁ যাতে হাৱাটো ওলাই নাযায়। এনেকৈ মিডিয়াম ফ্লেমত প্ৰায় 25 মিনিটমান সময় ৰখাৰ পাছতে আমাৰ ৰেচিপি ৰেডি হৈ গ'ল। আৰু ইয়াত দেখিছে মই পূৰা গৰমে উলিয়াইছোঁ। আপোনালোকে অকণমান ঠাণ্ডা হ'বলৈও দিব পাৰে। মোৰ যিহেতু অলপ জল্দি হ'ল, সেইকাৰণে মই গৰমে উলিয়াইছোঁ। মোৰ হাতো পুৰিলে অৱশ্যে দেই, আপোনালোকে সেইটো নকৰিব, অকণমান ঠাণ্ডা হ'বলৈ দিব। মোৰ যিহেতু টাইম নাছিলে, সেইকাৰণে মই গৰমে খুলিছোঁ। আৰু বাকী মোৰ ভাপত দিয়া মাছ এয়া ৰেডি হৈ গ'ল। খাবলৈ খুবেই ভাল লাগে। আপোনালোকে এনেদৰে বনাই খাই চাব আৰু মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এতিয়া আজিলৈ আহোঁ, বাই।